হাই ফ্রেন্ডস, সকল তোমালোকৰ বাবে এটা বহুত ভাল খবৰ আহিছে যে মিনিষ্ট্ৰি অফ HRD ফালৰ পৰা ইতিমধ্যে এখন নটিচ আহিছে, যিখন নটিচত কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত JEE মেইন, JEE এডভান্স, নীট এক্সামিনেশ্যনসমূহ ইতিমধ্যে যিবোৰ ডেটত ছিডিউল কৰা হৈছিলে সেইবোৰ কিছু পিছুৱাই দিয়া হৈছে। এই ৰিছিডিউল কৰা ডেটসমূহৰ মতে JEE মেইন তোমালোকৰ 1 ছেপ্টেম্বৰৰ পৰা 6 ছেপ্টেম্বৰৰ ভিতৰত হ'ব, তাৰপিছত JEE এডভান্স এক্সামিনেশ্যনটো 27 ছেপ্টেম্বৰত হ'ব, তাৰপিছত তোমালোকৰ নীট 13 ছেপ্টেম্বৰত ৰিছিডিউল কৰা হৈছে। যদি মোৰ ভিডিঅ'টো চাই ভাল পালা তেন্তে প্লিজ লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্রাইব কৰি একেবাৰে নাপাহৰিবা। মই এনেকুৱা ধৰণৰ এডুকেশ্যনৰ ৰিলেটেড ভিডিঅ' আনি থাকোঁ, তোমালোকে সকলোতকৈ আগতে চাবলৈ সক্ষম হ'বা যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিয়া। থেংক ইউ।